আমাৰ প্ৰত্যেকগৰাকী মহিলাই এটা ডাঙৰ সমস্যা, সেয়া হৈছে আমাৰ চুলিখিনি। আমাৰ চুলিখিনি কেনেকৈ আমি ষ্ট্ৰেট কৰি ৰাখোঁ, কেনেকৈ নহৰাকৈ নফটাকৈ চিল্কি আৰু শ্বাইনিং কৰি থাকিব পৰাকৈ কৰি ৰাখোঁ, সেই কথাটো আমি সকলোৱে বিচাৰোঁ। কিন্তু তাৰ পৰা কেনেকৈনো পৰিত্ৰাণ পাম, কেনেকৈ ঘৰুৱাৰ কিছুমান প্ৰডাক্ট ইউজ কৰি এই সমস্যাবোৰ দূৰ কৰিব পাৰোঁ, সেই কথাটো আমি সকলোৱে ভাবি থাকোঁ আৰু বিচাৰি থাকোঁ। আজি সেইকাৰণে ঘৰুৱাৰ কিছুমান প্ৰডাক্ট, ঘৰতে বনাই ল'ব পৰা, চুলি ষ্ট্ৰেট কৰা, চুলি নহৰা, বহুতখিনি সমস্যা দূৰ কৰিব পৰা এটা ক্ৰীম মই লৈ আহিছোঁ। আৰু লৈ আহিছোঁ মই এটা ফেচপেক, যিটো ফেচপেক আমি স্কিনত এপ্লাই কৰিলে আমাৰ বয়সৰ চাপৰ পৰা, আমাৰ ডাৰ্ক চাৰ্কুল, ৰ'দে পোৰা কলা দাগ বহুখিনি সমস্যা দূৰ কৰিব আৰু স্কিনটো বহুত বেছি গ্ল' আৰু ধুনীয়া ছফ্ট কৰি ৰাখিব পৰা এটা ক্ৰীম লৈ আহিছোঁ। গুড মৰ্ণিং এভৰিওৱান, আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছোঁ, আজি বহুতখিনি কাম হাতত লৈছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। এয়া মই এতিয়া খাই আছোঁ চাহ, আৰু চাহ খাই থাকোঁতে ভিডিঅ'টো এইকাৰণে ষ্টাৰ্ট কৰিলোঁ, মই আগৰটো ভিডিঅ' দেখাইছিলোঁ আপোনালোকক আমাৰ অনলাইন গ্ৰচাৰীখিনি, আৰু তাতে বহুতে ভাল কমেণ্টো কৰি, বেয়া কমেণ্ট কোনেও অৱশ্যে কৰা নাই, কোনোবাই যিসকলে আগতে বস্তু আনিছে অনলাইনত তেওঁলোকে কৈছে যে বস্তুবোৰ সস্তাতে পোৱা কাৰণে কৈছে যে বস্তুবোৰ বেয়া আহে বুলি। কিন্তু আমি যিখিনি বস্তু অৰ্ডাৰ কৰিছোঁ চব পেকেটিং বস্তু অৰ্ডাৰ কৰিছোঁ, গতিকে একো বস্তু বেয়া পোৱা নাই। আৰু চাহপাতটো বেয়া বুলি কৈছে, চাহপাতটো এতিয়ালৈকে আমি খাই চোৱা নাই, গতিকে ক'ব নোৱাৰিম ভাল নে বেয়া, খাই চালে গম পাম। আগৰ চাহপাত অনা আছিলে, সেয়া চাহকে খাই আছোঁ এতিয়া। আৰু এইটো ৰুটি, অনলাইনত অনা আটাৰে খাইছোঁ ৰুটি, এইটো আটাটোৰ নাম চাকি আটা আছিল নেকি, আৰু ইমান বেছি ভাল হয় আপোনালোকক মই কি ক'ম। যোনসকলে অনা নাই তেওঁলোকৰ কাৰণে কৈছোঁ আনিব পাৰে, বহুত বেছি ছফ্ট হয় আৰু বহুত বেছি মঠি থাকিবও প্ৰয়োজন নাই, ইমান পটককেনে বনাব পাৰি নহয়, আৰু একদম কোমল হয়। আপোনালোকে মানে এনেই চাহৰ লগতেও খাব পাৰে, দেখিছে মই এতিয়া চাহৰ লগতে খাইছোঁ, অকণমান চচ লৈ ল'লে হ'ল আৰু ইয়াতে তেনেকৈ খাব পাৰে। আৰু টমেট' চচটো যেনেকুৱা আমি অফলাইন আনিলে যেনেকুৱা হয় তেনেকুৱাই আহিছে, একো বস্তু বেয়া হোৱা নাই, চাবোনৰ পৰা ধূপৰ পৰা আদি কৰি, মাত্ৰ চাহপাতটো বেয়া বুলি কোনোবাই কমেণ্ট কৰি আছে, কিন্তু মই খাই চালে গম পাম সেইটো কেনেকুৱা হ'ব, কাৰণ চাহপাতটো এইটো চাহপাত আগতে খাইছোঁনে নাই মনতে পৰা নাই, নাই খোৱা চাগে, প্ৰথমবাৰ আনিছোঁ গতিকে বেয়া হ'বও পাৰে সেইটো নাজানো, কিন্তু আপোনালোকে ধুনীয়াকৈ আনিব পাৰে। আৰু বহুতে সুধি আছিলে যে মই ক'ৰ পৰা আনিছিলোঁ এইখিনি বস্তুখিনি, মই আনিছোঁ ফ্লিপকাৰ্টৰ পৰা। ফ্লিপকাৰ্টতে গৈ পেলাই আপোনালোকে কেটেগৰীত গৈ চাব, তাতে গ্ৰচেৰী বুলি এটা পাবই আপোনালোকে লিখি থকা, তাতে গ্ৰচেৰীত গৈ পেলাই গ্ৰচেৰীত ক্লিক কৰিলে গোটেই বস্তুখিনি আপোনালোকে তাতে অৰ্ডাৰ কৰিব পাৰিব। আৰু কোনোবাই কৈছে যে বস্তুবোৰ বহুত দাম দেখাইছে তাতে, এনেকুৱা হয় আপোনালোকক মই যিটো পেকেটটো দামটো লিখা দামটো দেখাই দিছোঁ যে তাতে সেইটো দেখাই না থৈ নিদিয়ে, মানে অনলাইন যেতিয়া আপোনালোকে বস্তুটো দেখিব পেকেটটো ঘৰলৈ অনাৰ পিছতে আপোনালোকে গম পাব যে আচল দামটো কিমান আছিলে, আপোনালোকে কিমানত পালে সেইটো আপোনালোকে তাতে দেখি নাযায়, সেইকাৰণে দামটো অকণমান বেছি পাইছে। কিন্তু বস্তুটো পেকেটটো ডাঙৰ হয়, যদি আপুনি দোকানৰ পৰা আধা কেজি আনিছিলে সেই পেকেটটো হয়তো এক কেজি হ'ব, আপোনালোকে ভালকৈ মন কৰিবচোন। মানে ঘৰত আগতে যিখিনি বস্তু আপোনালোকে বজাৰ কৰিছিলে সেইখিনি বস্তুৰ লগত কম্পেয়াৰ কৰি চাব, তেতিয়াহে আপোনালোকে বস্তুটো কমত পাইছে নে বেছিকৈ পাইছে সেইটো গম পাব। আৰু সেইটোৱে কথা, পেকেটটোতহে লিখা থাকে আচল দামটো, সেয়ে যিটো আমি অনলাইন প্ৰাইচ দেখোঁ সেয়াত লিখা নাথাকে, সেইকাৰণে আমি গম নাপাওঁ পেকেটটোত কিমান আৰু আমাৰ পৰা কিমান লৈছে, ঘৰলৈ অনাৰ পাছত আপোনালোকে মিলাই চালে গম পাব। সেইখিনি আপোনালোকক ক'ব লগা আছিলে, বাকী আপোনালোকক আগলৈ দেখাই থাকিম। চাহ খাই হৈ গ'ল আৰু এতিয়া মই কৰোঁ বুলি ভাবিছোঁ হেয়াৰ স্পা, আৰু হেয়াৰ স্পাৰ কাৰণে ক্ৰীমখিনি মই ঘৰতে ৰেডি কৰিম, আৰু কেনেকৈ ৰেডি কৰোঁ সেয়া আপোনালোককো দেখাম। মই গোটেই বস্তু টেবুলত গোটাই লৈছোঁ, প্ৰথমতে লৈছোঁ এইখিনি পিঠাগুড়ি, পিঠাগুড়িখিনি খুন্দা বহুত দিন হ'ল আৰু আমি এনেকৈ টেমাত ৰ'দত শুকুৱাই থৈ দিছিলোঁ, আৰু এইখিনিকে এতিয়া মই স্পাৰ কাৰণে ক্ৰীম বনাবলৈ ইউজ কৰিম। যদি আপোনালোকৰ ওচৰত পিঠাগুড়ি নাথাকে তেতিয়াহ'লে ঘপককৈ চাউল অকণমান তিয়াই মিক্সিত দি ল'ব পাৰিব। মই পিঠাগুড়ি এয়া চাওক এনেকৈ দুচামুচ লৈছোঁ, আৰু মই একেবাৰে চচপেনটোতে দি লৈছোঁ, এইখিনি অকণমান গৰম কৰিব লাগিব সেইটো কাৰণে, এয়া বাইদেউ লগাম বুলি কৈছে সেইকাৰণে আৰু এচামুচ দি দিছোঁ, মই তিনি চামুচ দিছোঁ আৰু অকণমান দি দিছোঁ, চাওক এইখিনি পিঠাগুড়ি মই লৈছোঁ, এয়া পিঠাগুড়ি লৈছোঁ। তাৰপিছতে মই এটা সেনেকৈ বাউল লৈ লৈছোঁ, ইয়াতে মই গোটেই বস্তুখিনি দিম, এল'ভেৰা জেল লৈছোঁ, নাৰিকল তেল লৈছোঁ, নেমু লৈছোঁ গোল নেমু, তাৰপিছতে এটা লৈছোঁ লোকেল মুৰ্গী দিম, তাৰপিছতে এয়া মই দৈ ঘৰতে বনাইছিলোঁ, ঘৰত যি গাখীৰ আমাৰ আনে খাবলৈ তাৰে অকণমান অকণমান ভৰাই এনেকৈ মই দৈ কৰি গোটাই ৰাখিছিলোঁ। এতিয়া এইখিনিয়ে মই আজি স্পাৰ্ক ক্ৰীমখিনি বনাবৰ কাৰণে লৈছোঁ বস্তু, আপোনালোকক অকণমান বেক কেমেৰা কৰি দেখাই লওঁ বস্তুখিনি, আৰু মই কেনেকৈ কিমান কিমান পৰিমাণৰ বস্তু ল'ম সেয়া আপোনালোকক দেখাই আপোনালোকে ঘৰতে ধুনীয়াকৈ হেয়াৰ স্পাৰ্ক ক্ৰীমখিনি ক্ৰীমটো ৰেডি কৰি ল'ব পাৰিব আৰু স্পাৰ্ক কৰিব পাৰিব। আৰু যিখিনি বস্তু লৈছোঁ একেবাৰে ঘৰুৱা বস্তু, আৰু এইখিনি বস্তু আমাৰ ঘৰত থাকেই সবৰে ঘৰতে, গতিকে পইচা খৰচ একেবাৰে নহয়,
নহয় সেইকাৰণে মই এনেকৈ হোমমেড স্পাৰ ক্ৰীম ৰেডি কৰিবলৈ লৈছোঁ আপোনালোকক দেখাওঁ ৰ'ব বেক কেমেৰা প্ৰথমতে মই এটা ডাঙৰ চিচাৰৰ বাউল লৈছোঁ বাউলটো যে চিচাৰৰে হ'ব লাগিব তেনেকুৱা কোনো কথা নাই ষ্টীলৰ হ'লেও হ'ব আৰু তাতে মই ডিমটো ভাঙি দিছোঁ ডিমৰ মই বগা অংশটো সৈতে দিছোঁ যদি আপোনালোকে ইচ্ছা কৰে বগা অংশটো নিদি অকল কুহুমটো দিব পাৰে তাৰপিছতে মই দি দিছোঁ দৈ দৈ মই অকণমান বেছিকৈ দিছোঁ কাৰণ আমি দুজনীৰ কাৰণে লৈছোঁ সেইকাৰণে অকণমান বেছি লৈছোঁ পৰিমাণটো আৰু তাৰপিছতে মই দিম ইয়াতে নেমু নেমুৰ গুটিটো মই এক্সট্ৰা কৰি ল'বৰ কাৰণে এনেকৈ চেকনিৰে চেকি দিছোঁ আপোনালোকে নেমু গোল নেমু সলনি কাজি নেমু ল'ব পাৰে মোৰ গোল নেমু আছিলে কাৰণে মই গোল নেমুকে লৈছোঁ তাৰপিছতে মই ইয়াতে দিছোঁ এল'ভেৰা জেল যদি আপোনালোকৰ ঘৰত এল'ভেৰা গছ আছে তেতিয়াহ'লে ঘৰৰ এল'ভেৰাই দিব পাৰে মোৰ ওচৰত এল'ভেৰা জেল আছে যদিও একেবাৰে কমকৈ আছে সেইকাৰণে মই কিনি অনা এল'ভেৰা পতঞ্জলী এল'ভেৰা জেলটো ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে দিছোঁ মই নাৰিকল তেল নাৰিকল তেলৰ সলনি আপোনালোকে এল'ভেৰা অলিভ অইলো দিব পাৰে অলিভ অইলটো খুব বেছি ভাল চুলিৰ কাৰণে আৰু এইখিনি গোটেইখিনি মিক্স কৰি লৈছোঁ তাৰপিছতে মই লৈছিলোঁ যে পিঠাগুড়িখিনি পিঠাগুড়ি যিমান পৰিমাণৰ লৈছিলোঁ তাতকৈ দুগুণ বেছি পৰিমাণৰ মই পানী দিছোঁ আৰু পানীখিনি ধুনীয়াকৈ পিঠাখিনি গুলি দিছোঁ যাতে অকণমানো গুটি গুটি হৈ নাথাকে আৰু তাৰপিছতে মই গেছত বহাই দিছোঁ গেছত বহাই অকণমান ডাঠ হ'বলৈ দিছোঁ বেটাৰটো চাওক এনেধৰণৰ হ'লেই হ'ল মই ভবামতে মোৰ মই যেনেদৰে বিচাৰিছোঁ তেনেধৰণৰ হৈ গ'ল ইমানটো জোখতে মই গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ এইখিনি অকণমান দেৰি ৰৈ দিম ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি এটা বাটিত অকণমান উলিয়াই লৈছোঁ যিমানখিনি মোক প্ৰয়োজন হৈছে সেইখিনি মই উলিয়াই লৈ বাকী গুলি থৈ দিয়া সেই বেটাৰটোৰ লগত এইখিনি মিক্স কৰি দিম যাতে এটা ক্ৰিমি টাইপ হৈ যায় আৰু অকণমান ক্ৰিম ক্ৰিম নিচিনা যাতে হৈ যায় আৰু এইখিনি মই চেকনিৰে লাষ্টত চেকি দিম আৰু চেকি যিখিনি একেবাৰে পনীয়া অংশ পনীয়াখিনি পানীখিনি মই উলিয়াই লৈ একেবাৰে যিখিনি ক্ৰিম নিচিনা হ'ব সেইখিনি ল'ম আৰু পনীয়াখিনি মই আকৌ চুলিতে লগাম মোৰ হৈ গ'ল ক্ৰিমখিনি বনোৱা আৰু এতিয়া মই এপ্লাই কৰা সময় এইখিনি মোৰ ক্ৰিমখিনি চাওকচোন এনেকুৱা হ'ল ক্ৰীমখিনি দেখিছেনে আপোনালোকে এইখিনি মোৰ আজি স্পাৰ্ক ক্ৰীম হৈ গ'ল তাৰপিছতে এইখিনি যিখিনি মই চেকনিৰে চাকি দিছিলোঁ পনীয়াখিনি এইখিনি পনীয়াখিনি পিছফালে সুমনে উৎপাত কৰি আছে আৰু মই এতিয়া চুলিখিনি প্ৰথমতে স্পাৰ্ক কৰাৰ আগতে অকণমান চুলিখিনি মানে ভিজা ভিজা টাইপ হৈ থাকিব লাগে আৰু সেইকাৰণে যিখিনি মোৰ পানী পেলাই দিবৰ কাৰণে ওলাইছিলে চেকনিৰে চেকাৰ পিছত সেইখিনি এতিয়া মই গোটেই চুলিখিনি অকণমান তিয়াই ল'ম ভিজা ভিজা কৰি ল'ম তেতিয়া স্প্ৰে কৰিলে চুলিখিনি বেছি ভাল হয় অকণমান ভিজা ভিজা হৈ থাকিলে মই ধুনীয়াকৈ এইখিনি মই এনেকৈ লগাই অকণমান ভিজাই লৈছোঁ চুলিখিনি তাৰপিছতে মই এইখিনি যিখিনি ক্ৰীমখিনি মই ৰেডি কৰিছোঁ সেই ক্ৰীমখিনি এপ্লাই কৰিম চুলি সৰা বন্ধ হ'বৰ কাৰণে কিবা এনেকুৱা কিবা হোমমেড ৰিমেডি দেখাব কৈছিলে আৰু তেওঁলোকৰ কাৰণে আজি ভিডিঅ'টো স্পেচিয়েলি আপোনালোকে চাব আৰু এই যিখিনি মই লৈছোঁ প্ৰডাক্ট গোটেইখিনি ঘৰুৱা আৰু একেবাৰে কেমিকেল নাই ইয়াতে দেখিছে আপোনালোকে কি কি লৈছোঁ মই গতিকে এইখিনি ইউজ কৰিলে চুলিখিনি ধুনীয়া চিল্কি হ'ব লগতে চুলি সৰাও বন্ধ হ'ব যেতিয়া আমাৰ চুলিখিনি চিল্কি হৈ থাকে তেতিয়া কিন্তু চুলিখিনি নহৰে চুলিখিনি সৰাও বন্ধ হয় সেইকাৰণে ফটা বন্ধ হ'ব কেইবাটাও সমস্যা আচলতে দূৰ হ'ব এতিয়া মই চুলিখিনি সৰু সৰু ছেকশ্যন কৰি গোটেই চুলিখিনিতে ভালকৈ ক্ৰীমখিনি লগাই ল'ম আৰু এই ক্ৰীমখিনি লগালে আমাৰ চুলিৰ পৰা একেবাৰে উফি নোহোৱা হ'ব চুলি ফটা বন্ধ হ'ব চুলি সৰা বন্ধ হ'ব আৰু চুলিখিনি প্ৰচুৰ পৰিমাণে ষ্ট্ৰেটো হ'ব ভালকৈ কিন্তু মাহত দুবাৰ তিনিবাৰ লগাব লাগিব তেতিয়া চুলিখিনি ষ্ট্ৰেট হ'ব আৰু চুলিখিনি খুব বেছি কোমল কৰিব যদি চুলিখিনি বহুত বেছি ৰাফ হৈ গৈছে খৰখৰীয়া হৈ গৈছে তেতিয়া চুলিখিনি বহুত বেছি কোমল কৰাটো সহায় কৰিব আৰু চুলিখিনি বহুত বেছি চিল্কি হ'ব আপোনালোকে এবাৰ মাত্ৰ ট্ৰাই কৰি চাব তাৰপিছত আপোনালোকে কমেণ্ট কৰি জনাব মোৰ বিশ্বাস আপোনালোকে 100% ভাল ৰিজাল্ট এটা পাব কিন্তু মই যেনেকৈ দেখাইছোঁ তেনেকৈ গোটেই প্ৰচেছটো কৰিব ভাল ৰিজাল্ট এটা পাব বুলি মোৰ গেৰেণ্টি আৰু মই এতিয়া লগোৱা হৈ গৈছে প্ৰায় এয়া চাওক মোৰ লগাই হৈ গ'ল মই গোটেই চুলিখিনিতে ধুনীয়াকৈ একদম আগৰলৈকে লগাই দিলোঁ দেখিছেনে আৰু চুলিখিনি এতিয়া আপোনালোকে পকাই বান্ধি থৈ দিলেও কথা নাই যদি কিবা কাম কৰিব লগা আছে তেতিয়াহ'লে পকাই ল'ব পাৰে কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল নাই গতিকে আপুনি যেনেকুৱা ধৰণকে চুলিখিনি ৰাখিলেও একো প্ৰব্লেম নহয় আৰু মোৰ এতিয়া মই দুঘণ্টাৰ পৰা তিনি ঘণ্টা সময় ৰাখিম চুলিখিনি একেবাৰে শুকাই যাবলৈও দিব নালাগে অকণমান ভিজা ভিজা হৈ থাকোঁতে চুলিখিনি ধুই দিব লাগে কিন্তু আজি মই শ্বেম্পু দি নুধো আপোনালোকক একেবাৰে শেষত ধুই মেলি দেখাম কেনেকুৱা হ'ল আৰু তাৰ আগতে এতিয়া মোৰ চুলিখিনি যিটো লগালোঁ এতিয়া মোৰ একো কাম বন নাই সেইকাৰণে মই এতিয়া ভাবিছোঁ যে মই অকণমান স্কিন কেয়াৰো কৰিম আৰু স্কিন কেয়াৰ কৰিবৰ কাৰণেও মই আজি হোমমেড ৰিমেডিয়ে ব্যৱহাৰ কৰিম তেতিয়াহ'লে ব'লক এতিয়া মই স্কিনত এতিয়া কি লগাওঁ আপোনালোকক দেখাম চাওকচোন স্কিনটো একদম বেয়া হৈ গৈছে গুটি বৰ এটা নাই কিন্তু গোটেই ঘামুচি ওলাইছে আৰু গৰমত ব্যৱহাৰ কৰিব পৰা কিন্তু ঠাণ্ডা লগা কিবা এটা মই এতিয়া ঘৰতে বনাম কি বনাওঁ আপোনালোকক দেখাম ব'লক তেতিয়াহ'লে
এতিয়া বনাব লৈছোঁ মই ফেচ পেক এটা, হোমমেড ফেচ পেক। তাৰ কাৰণে লাগিব এটা আলু। মই আলুটো অকণমান এনেকৈ ৰুকনিয়ে ৰুকি ল'ম। চুলিখিনি শুকোৱালৈকে আৰু একেদিনাখনে অকণমান সময় পাইছোঁ, গতিকে চুলিখিনিৰ লগতে স্কিনটো অকণমান কেয়াৰ ল'ব লাগে, হয়নে? আমি গৰমত মুখখন মানে বহুত বেছি বেয়া হৈ যায়, স্কিনটো অনবৰত ঘামি থকা হয়, গতিকে অকণমান অকণমান কেতিয়াবা সময় সুবিধা মিলিলে স্কিনৰ লগতে হেয়াৰ লগতে আচলতে কেয়াৰ ল'ব লাগে। আৰু একেবাৰে ঘৰুৱা হয়, আপোনালোকে লগাব পাৰিব। আৰু এতিয়া মই এই আলুখিনি, চেকনি এখন লাগিছিলে আচলতে, চেকনি নাই, মই হাতেৰে এনেকৈ চেপি দিওঁ। এই ৰসখিনি চব উলিয়াই লৈছোঁ ধুনীয়াকৈ। এইখিনি আলু ৰস চব ইমান ধুনীয়াকৈ ওলাই গ'ল। মোৰ আলু ৰসখিনি উলিয়াই লোৱা হৈ গ'ল। এতিয়া মই ইয়াতে কি দিম জানেনে? ঘৰৰ এল'ভেৰা, মানে এল'ভেৰাটো বহুত বেছি ডাঙৰ হোৱা নাই, একেবাৰে হেৰি হৈ আছে, ভালকৈ এল'ভেৰা ওলোৱাই নোলাবই চাগে। তাৰে মই এটুকুৰা মাত্ৰ কাটি আনিছোঁ আৰু এয়াই মই এল'ভেৰা জেল অকণমান উলিয়াই ল'ম। চামুচেৰে উলিয়াই লৈছোঁ চব। এয়া চব ইমান ধুনীয়াকৈ ওলাই গৈছে। যদি আপোনালোকৰ ঘৰত এনেকুৱা এল'ভেৰা নাথাকে, তেতিয়াহ'লে আপোনালোকে কিনি অনা এল'ভেৰা জেলটোও লগাব পাৰে। পতঞ্জলী যিটো এল'ভেৰা জেল কিনিবলৈ পাওঁ দোকানত, সেইটোও লগাব পাৰে, সেইটোও বহুত ভাল। মই আছে কাৰণে এল'ভেৰা জেল লৈ লৈছোঁ। আৰু ইয়াত এতিয়া মই ইয়াতে কি দিম জানেনে? পিঠাগুড়ি নাথাকিলে বেচনো দিব পাৰে। মই যিহেতু পিঠাগুড়ি আছে, সেইটো কাৰণে পিঠাগুড়িকে অকণমান দি দিছোঁ। আমি দুইজনীয়ে লগাম, সেইকাৰণে পৰিমাণটো নিজৰ প্ৰয়োজন মতে দিলেই হ'ল আৰু মুঠতে। তাৰপিছতে আছে মৌজুল। মৌজুলো আমাৰ স্কিনৰ কাৰণে বহুত ভাল, সেইকাৰণে অকণমান ইয়াতে মই মৌজুল দি দিম। মৌজুলটো মই চামুচেৰে জুখি নাই দিয়া, নিজৰ কিবা এটা অনুমান কৰি পেলাই দি দিছোঁ। সেইখিনি খুব ধুনীয়াকৈ মই এতিয়া গুড়ি কৰিব লাগিব। যদি সময় থাকে তেতিয়াহ'লে মিক্সাৰটো দি দিব পাৰে। মই মিক্সাৰ দি লোৱা নাই, একেবাৰে অকণমান বনাইছোঁ, গতিকে মিক্সাৰ দিব নালাগে বুলিয়েই ভাবিছোঁ। আৰু এনেকৈ চামুচেৰে ধুনীয়াকৈ মই ফেটি ল'ম, একেবাৰে ফেচপেকটো মুঠতে ধুনীয়া কৰি ল'ম। এয়া চাওক, মোৰ হোমমেড ফেচপেক ৰেডি হৈ গ'ল, ঘৰতে বনাইছোঁ। এল'ভেৰা জেল দিয়াৰ কাৰণে মই মিক্সিত যিহেতু দি লোৱা নাই, সেইটো কাৰণে অকণমান গোটা গোটা নিচিনা হৈ আছে। একো নাই, এল'ভেৰা জেলহে হয়। মুখত লগাওঁতে অকণমান মই নিজে হাতেৰে কৰি ল'ম, গুড়ি কৰি ল'ম। এয়া মই এতিয়া লগাওঁগৈ ব'লক, কেনেকৈ লগাওঁ আপোনালোকক দেখাম। মোৰ ফেচপেক ৰেডি হৈ গ'ল আৰু 10 মিনিটৰ কাৰণে মই ফ্ৰিজত ৰাখিছিলোঁ। এতিয়া মই স্কিনত এপ্লাই কৰিম আৰু ধুনীয়াকৈ মাছাজ কৰি এপ্লাই কৰিম, কাৰণ ইয়াত পিঠাগুড়ি দিয়া আছে। পিঠাগুড়িয়ে আমাৰ স্কিনৰ ভিতৰত থকা লেতেৰাবোৰ ওলাই অহাত সহায় কৰে। আৰু তাৰপিছতে মই 10-15 মিনিট সময় স্কিনত লগাই এৰি দিম, শুকাবলৈ দিম। আৰু যেতিয়া আমি ফেচপেকটো স্কিনত এপ্লাই কৰোঁ, তেতিয়াহ'লে কথা কৈ থাকিব নালাগে আৰু শুকাই যোৱাটো কথা একেবাৰে ক'ব নালাগে, কাৰণ স্কিনটো বহুত বেছি টাইট কৰি পেলাই এই ফেচপেকটো লগোৱাৰ পিছত, যদি আমাৰ স্কিনত বয়সৰচাপ পৰিছে, যদি কেনেবাকৈ কোচ খাই গৈছে স্কিনটো, তেতিয়াহ'লে স্কিনটো বহুত বেছি ফিট কৰি ৰখাত এই ফেচপেকটোৱে সহায় কৰে। আৰু স্কিনটো বহুত বেছি শ্বাইনিং কৰি ৰাখে, ডাৰ্ক চাৰ্কুলৰ পৰা যিখিনি আমাৰ পৰিত্ৰাণ পাব লাগে, এই ফেচপেকটো লগালে সেইখিনি গোটেই সমস্যাখিনি দূৰ হ'ব। লগতে আমাৰ ৰ'দে পূৰা কলা কলা দাগবোৰো নাইকিয়া হ'ব, বহুতখিনি সমস্যা নোহোৱা কৰে এই ফেচপেকটো লগালে। আৰু ইয়াত একেবাৰে ঘৰুৱা বস্তু দিয়া আছে, কেমিকেল একেবাৰে নাই, গতিকে বহুত বেছি ভাল। সৰু ল'ৰা ছোৱালীয়ে লগালেও একো প্ৰব্লেম নহয়। আৰু মোৰ এয়া হৈ গ'ল। এতিয়া মই 10-15 মিনিট সময় ৰাখি নৰ্মেল পানীয়ে ধুই দিম। তাৰপিছত মোৰ স্কিনটো চাব কেনেকুৱা হৈ যাব, বহুত বেছি ছফ্ট হৈ যায়, আপোনালোকে এপ্লাই কৰিব। এয়া আহি গ'লোঁ গা পা ধুই, মোৰ চুলিখিনিও শুকালে। আপোনালোকক মোৰ স্কিনটোত মই লগোৱা দেখাইছিলোঁ ফেচপেকটো, তাৰপিছতে আৰু নেদেখালোঁ। এতিয়া একেবাৰে ধুই মেলি দেখাইছোঁ, চাওকচোন কিবা এটা পৰিৱৰ্তন দেখিছেনে নাই নাজানো, কিন্তু মোৰ নিজৰে চুই বহুত বেছি ভাল লাগিছে। এতিয়া মই মুখত একো লগোৱা নাই আৰু গা ধুই চুলিখিনি শুকালে, ভাত পানী খাই বৈ আজৰি হৈ একেবাৰে চুলিখিনি শুকোৱাৰ পিছত আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। চাওকচোন ষ্ট্ৰেট কৰাৰ নিচিনা হৈ গৈছেনে, বহুত বেছি ভাল ৰিজাল্ট পাইছোঁ। আপোনালোকেও লগাবচোন এনেকৈ। যদি মই মাহত 2-3 বাৰকৈ লগাওঁ, হয়তো মোৰ চুলিখিনি এনেকুৱা একদম একেবাৰে ষ্ট্ৰেট হৈ যাব। মোৰ এবাৰ লগাই ইমান ধুনীয়া হৈছে, গতিকে মাহত হয়তো এবাৰ লগালেও হ'ব। চবৰে চুলিবোৰ একে নহয়, গতিকে কিছুমানৰ 2-3 বাৰো লগাব লগা হ'ব পাৰে। সেয়া আপোনালোকে লগাই চালে গম পাব, মই বহুত ভাল ৰিজাল্ট পাইছোঁ। গোটেই চুলিখিনি আপোনালোকক মই বেক কেমেৰা কৰি দেখাম বাৰু কেনেকুৱা হৈ গ'ল, আৰু আপোনালোকেও লগাব। আৰু সেইকাৰণে বোলো ভাবিলোঁ দেখাই দিওঁ। মই চুলিখিনি আজি চেম্পু দি ধোৱা নাই, এনেই নৰ্মেল পানীয়ে ধুইছোঁ, চেম্পু দি কাইলৈ ধুম। তাৰপিছত আকৌ এটা ৰিজাল্ট পাম, কেনেকুৱা ৰিজাল্ট পাম সেইটো আপোনালোকে নেক্সট ভিডিঅ'ত দেখিবই। এতিয়া মোৰ চুলিখিনি আৰু স্কিনটো দেখি আপোনালোকক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। একেবাৰে ঘৰুৱা বস্তুৰে বনোৱা মোৰ হোম ৰেমেডিজবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়ে থাকোঁ। তেতিয়াহ'লে এতিয়া বেক কেমেৰা কৰি দেখাওঁ দেই চুলিখিনি কেনেকুৱা হ'ল, আপোনালোকক দেখাই দিওঁ এবাৰ।
চাচোন কেনেকুৱা লাগিছে। ৱাও, মোৰ চুলি দেখিছে কেনেকৈ উৰাইছোঁ, একদম চিল্কি হৈ গ'ল। আৰু আপোনালোকৰ যদি আজি এই ভিডিঅ'টো আৰু মোৰ আজি হোম ৰেমিডিজখিনি ভাল লাগিলে, মোৰ হেয়াৰ স্পাই হওক বা স্কিন কেয়াৰ হওক যদি ভাল লাগে, তেতিয়াহ'লে আপোনালোকেও ট্ৰাই কৰিব। আৰু যদি ভাল লাগে, বহুত বেছি যদি ভাল লাগে, তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলোৱে। আকৌ লগ পাম খুব সোনকালে অন্য এটা ব্লগ হৈছে, তেতিয়ালৈকে আপোনালোক বাই বাই, লাভ ইউ অল।